नमस्कार आपनाक स्वागतम साइ से सिटी 18 मैं जयंत माधव गोस्वामी एक चांचल्यकर हत्याकांड कपायसे गुवाहाटी महानगर पत्नीक नृशंसभावे हत्या करी अपहरणर नाटक रचिले पाहान स्वामीये घटनार शिहरणकारी बर्णना दिले भारतीय परियाले महानगरीत पुनर चांचल्यकर हत्याकांड निजर पत्नीक नृशंस हत्या हत्या करी रूप दिले अपहरणर এই ভয়ঙ্কর আর শিহরণকারী ঘটনাটো সংঘটিত হল মহানগরীর পশ্চিম বড়াগাঁওত। সিনেমার কাহিনীতকৈও কোনো গুণে কম নহয় এই সমগ্র হত্যাকাণ্ডর আরণ কাহিনী। বুধবারে সন্তোষ গুপ্তা নামৰ লোকজনে তেওঁৰ পত্নী অপহরণ হওয়া বুলি গড়চুক থানাত রুজু করেছিল এটা গোচর। কেবল গোচরেই নহয়, এজাহারৰ লগত দাখিল করে অপহরণকারীয়ে মুক্তিপণ বিচাৰি মোবাইললৈ প্ৰেৰণ কৰা মেছেজৰ সবিশেষ তথ্য। গম পাই যে তেখেতৰ হাজবেণ্ডে যিগৰাকী মহিলা আমি ডেডবডিটো উদ্ধাৰ কৰিছোঁ তেওঁ কিডনেপ হৈছে বুলি আমাক এটা এজাহাৰ দিছিলে পৰহি ৰাতি 9টা বুলি, আৰু ঘটনাটো তেওঁ 3টা বজাৰ পৰা তেখেতক নিৰুদ্দেশ হৈ আছে বুলি আমাক জনাইছিল। আমি অনুসন্ধানত আমি এই হত্যাকাণ্ডত ডাঙৰ খালে ভাৰাতীয়াৰ পৰিয়াল। সন্তোষ গুপ্তাই পত্নী হত্যা কৰি ভাৰাতীয়াৰ ঘৰত লুকুৱাই থৈছিল মৃতদেহ। আৰক্ষীৰ অনুসন্ধানৰ পাছত বৃহস্পতিবাৰে সন্তোষ গুপ্তাৰ ঘৰত ভাৰাতীয়া হিচাপে বসবাস কৰা দেৱজানী দাস নামৰ মহিলাগৰাকীৰ ৰান্ধনি ঘৰত উদ্ধাৰ হয় লোকজনৰ পত্নী অন্তিমা গুপ্তাৰ মৃতদেহ। সন্তোষ গুপ্তাই পত্নীর মৃতদেহ রাঁধনি ঘরত লুকাই রখার কথা গড়চুক আরক্ষীক জানাইছিল দেবজানী আর স্বামীয়ে। দেবজানীর সঙ্গে কি সম্পর্ক আছিল অভিযুক্ত সন্তোষ গুপ্তার? দেবজানীর সঙ্গে অভিযুক্ত সন্তোষ গুপ্তার আছিল দীর্ঘদিনের প্রেমের সম্পর্ক। সমগ্র কুকাণ্ড দেবজানীক লুকাই রাখবলৈও নির্দেশ দিছিল সন্তোষে। হত্যাকাণ্ড সন্দৰ্ভত দেৱজানী দাসক আটক কৰি আৰক্ষীয়ে সোধা পোছা কৰাৰ পিছতে ফাদিল হয় সমগ্ৰ ঘটনাৰ ৰহস্য। আৰক্ষীয়ে ইতিমধ্যে হত্যাকাণ্ডৰ মূল অভিযুক্ত সন্তোষ গুপ্তাৰ লগতে গ্ৰেপ্তাৰ কৰিছে দেৱজানী দাসক। হত্যাকাণ্ড কিদৰে সংঘটিত হৈছিল, হত্যাকাণ্ডত কিদৰে জড়িত হৈছিল দেৱজানী দাস, কিদৰে দুদিন এনিশা ঘৰৰ ভিতৰতেই লুকুৱাই ৰাখিছিল মৃতদেহ, নিউজ 18ৰ কেমেৰাৰ সন্মুখত বিৱৰী কলে দেৱজানী দাসে। দেৱজানীৰ মতে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছত স্বামীকো কোৱা নাছিল, নিশা 3 বজালৈকে ৰৈ আছিল মৃতদেহ লৈ। দেৱজানীয়ে কিদৰে মৃতদেহ বস্তাত ভৰাইছিল সেই বিষয়ে কলে নিউজ 18ৰ কেমেৰাৰ সন্মুখত। ঘটনাত জড়িতৰ অভিযোগত ৰাজেশ গুপ্তা নামৰ এজনকো আটক কৰিছে আৰক্ষীয়ে। মৃতদেহৰ কাষত আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা মোবাইল ফোন, পত্নী হন্তা সন্তোষ গুপ্তা পেশাত এগৰাকী চার্টার একাউন্টেন্ট। বাহিৰৰ মানুহ দুজনে আহি কৈছে অচিনাক্ত বুলি কৈছে, আমি সোধা পোছা কৰিলে আৰু হয়তো আগন্তুক সময়ত গম পাম, তেতিয়া আপোনালোকক জনাম। দেৱজানী দাসে একেটা কথাই কৈ আছে, কালি যিটো কৈছিলে অচিনাক্ত মানুহে দুজনে আহি আছিল বুলি কৈছে, কিন্তু তেওঁ কাকো চিনি নাপায় আৰু তেওঁ মানে ভাবুকি দিয়া হৈছিল তেওঁ যাতে ঘটনাটো কাকো নকয়। কটাগুটি যিটো খুন্দনা লোহাৰৰ 8 ইঞ্চিমান দীঘলৰ এটা খুন্দনাৰ হেৰি সেইডাল পাইছোঁ আৰু, ফুটপো চলি আছে। হয় কেইজনক দেখিছে আপোনালোকে, যে কেইজন আছে আৰু সন্তোষ গুপ্তাও আছে, তেওঁক অৱশ্যে আমি ফুটপোচাৰ কাৰণে এতিয়া এটা ৰখা হৈছে, বাকী একো কৰা নাই। ৰাজেশ দুৰ্গেশ গুপ্তা 7 বছৰ পূৰ্বে অন্তিমা গুপ্তাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল ৰাজেশ গুপ্তা। গুৱাহাটীৰ পৰা ঋতিক কৌশিক, ভাস্কৰ হাজৰিকা আৰু বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দেৱজানীৰ বা সম্পৰ্ক আছে নেকি আপোনাৰ পত্নীৰ কাৰোবাৰ লগত? গম পাই নেকি? নাই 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 নাই। আপোনাৰ ঘৰতে কোনে সময় হত্যা কৰিলে? স্যার এইটো স্যার গম নাপাওঁ স্যার। আপোনাৰ ঘৰতে এনেকৈ হ'ল ঘটনা এটা আপুনি গম নাপায়? স্যার মই নাছিলোঁ স্যার, অফিচত আছিলোঁ স্যার। আপোনাৰ পত্নী? মোৰ মিছেছ আছিল ঘৰতে। মিছেছ থাকোঁতে কেনেকৈ হত্যা কৰিলে? স্যার গম পোৱা নাই।
আপুনি ৰাতিটো কেনেকৈ গম নাপালে যেটো পাক ঘৰতে ৰখাইছিলে কিচেন জনা নাই কিন্তু মই মিছ হৈছিল যেটো বস্তু টেষ্ট টেষ্ট দেখা নাছিলে আপুনি নাই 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 স্যার একো দেখা নাই না কোট বডিটো কোট পাইছিলে স্যার আমাৰ কিচেনৰ তনে মানে এটো ড্ৰয়াৰ এটা আছে তলত তাতে আছে বস্তা দি মেৰা আছে বস্তাৰে মেৰিয়াত হৈছিলে হয় আপুনি গম নাপায় মই কালি গম পাইছো স্যার আপুনি কি কাম কৰে মই এলজি ওয়েৰা যাব আপুনি গম পাইবিনে আৰু কি খবৰ দিলে নে কোনে দিলে লগালো আহিলু স্যার আপুনি নিজে খবৰ দিছে কি নাম আপোনাৰ অভিজিৎ দাস আপোনাৰ লগৰ কিবা দুটা ভাড়া ৰুম আছে মালিগাঁওটো আছে ইয়াতো আছে কিয় স্যার তাতে তো ডাঙৰ দেদাহত থাকে স্যার আর মই এটা সিঙ্গেল অকলে থাকো ইয়াতে আপুনি কেতিয়াবা না থাকেও এটা থাকো স্যার এটা থাকো কেতিয়ার পৰা আছিল ইয়ার ঘৰত চাৰি বছৰ হল স্যার এটা থাকা আপোনাৰ পত্নী কি কৈছিলে কেনে কি হত্যা কৰা হৈছিল কোন মানুহ আহিছিল স্যার বাহিৰৰ পৰা দুটা মানুহ আহিছে বুলি এখনে কৰিছে এখিনি আৰু বাহিৰৰ মানুহ আৰু এই লোমহৰ্ষক হত্যাকাণ্ডৰ জোকাৰিছে সমগ্র গুৱাহাটী মহানগৰ আৰু এইখিনি মুহূৰ্তত আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালুৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ উৎপল চিনেমাৰ কাহিনীতকৈও কোনো গুণেই কম নহয় এই হাই প্ৰফাইল হত্যাকাণ্ডৰ আঁৰৰ কাহিনী এই মুহূৰ্তত আৰু কি আপডেট আপুনি লাভ কৰিবলৈ সক্ষম হৈছে কেনেদৰে কিমান দিনৰ পৰা পৰিকল্পনা কৰা হৈছিল এই হত্যাকাণ্ডৰ জেৰাৰ সময়ত আৰু কিবা নতুন নতুন তথ্য সন্মুখলৈ আহিছে নেকি হয় জয়ন্ত চাওক আমি ৰাতিপুৱাৰ ভাগৰে পৰা প্ৰতিটো মুহূৰ্তৰ খবৰ দি গৈছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক এক প্ৰকাৰ সঁচা কথা ক'ব গ'লে চিনেমাৰ যি কাইদা চিনেমাৰ কাইদাতকৈ কোনো গুণে কম নহয় কিয়নো যদিহে চোৱা যায় যোৱা দুদিন ধৰি বা বুধবাৰৰ দিনৰ এক বজাতে সংঘটিত হৈছিলে সেই হত্যাকাণ্ড আৰু যিগৰাকী যামিনী দাস আছে দেৱযানী দাসে নিউজ এইটিনৰ কেমেৰাৰ আগত কিছু সময় পূৰ্বে এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছে দিনৰ এক বজাতে সেই হত্যাকাণ্ড সংঘটিত হৈছিলে আৰু এক বজাৰ পৰা তেখেতৰ বাসগৃহত সিদিনা নিশা তিনি বজালৈকে তেওঁ ৰৈ আছিলে যে দুজন চুপাৰী কিলাৰে আহি সেই মৃতদেহটো লৈ যোৱা কথা আছিলে হয় ব্ৰহ্মপুত্ৰ নৈত পেলাই দিয়াৰ কথা আহিছিলে আৰু আমি ৰাতিপুৱাৰ ভাগতে সেই কথা উল্লেখ কৰিছিলোঁ যে ব্ৰহ্মপুত্ৰ নৈত নহ'লে বা পিছফালে যি পশ্চিম গাঁৱৰ বৰাগাঁৱৰ ডাম্পিং গাঁও আছে ডাম্পিং গাঁৱত পেলাই দিয়াৰ কথা আমি ৰাতিপুৱাৰ ভাগতে সেই খবৰ পাইছিলোঁ আৰু সেই কথাই কিন্তু দেৱযানী দাসে কিছু সময় পূৰ্বে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আগত উল্লেখ কৰিছে আৰু তেখেতে সেই মৃতদেহটো যে তেখেতে ধৰি পিনে হত্যাকাণ্ডত সহযোগ কৰিছিলে সেই কথাও উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে যিহেতু বস্তা এটা তেখেতে ভৰাই দিয়া বুলি স্পষ্টভাৱে উল্লেখ কৰিছে আৰু গোটেই ঘটনা যদি চোৱা যায় দেৱযানী দাসে যোৱাকালি যিহেতু আৰক্ষীৰ ওচৰত ক্ষতবিক্ষত হৈ থকা বুলি কৈছিলে মৃতদেহটো কিন্তু ৰাতিপুৱাৰ ভাগত যেতিয়া মৃতদেহটো খোলা হৈছিলে সেই সময়ত কিন্তু কোনো ধৰণৰ ক্ষতবিক্ষত হোৱা নাই তাৰ পৰিৱৰ্তে মৰিয়াই মৰিয়াই সেই হত্যা কৰা হৈছিলে অন্তিমা গুপ্তাক আৰু অন্তিমা গুপ্তাৰ লগত পূৰ্ব পৰিকল্পিতভাৱে দেৱযানী দাস আৰু যি সন্তোষ আছে সন্তোষে তেখেতৰ স্বামী লগ লাগি এই ঘটনা সংঘটিত কৰিছিলে আৰু দেৱযানী দাসে এই ঘটনাটো দুদিন পূৰ্বে গম পায় তেখেতৰ নিজৰ স্বামী অৰ্থাৎ অভিজিৎ দাসক জানিবলৈ দিয়া নাছিলে আৰু অভিজিৎ দাসে যোৱাকালি চাহ বনাবলৈ যোৱাৰ সময়ত তেখেতে গম পাইছিলে যে ইয়াতে এটা ঘটনা ঘটিছে বা কিবা এটা বস্তু আছে বস্তাত সেই সামগ্ৰীটো চেক কৰাৰ পিছতে তেওঁ গম পায় আৰু তেখেতে লগে লগে আৰক্ষী থানাত আহি উপস্থিত হয় আৰু আৰক্ষী থানাৰ লোক উপস্থিত হয় গোটেই ঘটনা তদন্ত কৰে আৰু তদন্তৰ পিছত এটাৰ পিছত এটাকৈ তথ্য পোহৰলৈ আহে যিহেতু সন্তোষৰ কথা উল্লেখ কৰি যদি কোৱা যায় সন্তোষ আৰু অনিমা গুপ্তা পূৰ্বে 20 বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিলে আৰু দুয়োগৰাকীয়ে সতী সন্তান নাছিলে আৰু তাৰে পৰৱৰ্তী পৰ্যায়ত যিহেতু দেৱযানী আছে সেই বাসগৃহটোত অকলে থাকিলে স্বামীৰ দুটাকৈ বাসগৃহ আছে এটা মালিগাঁৱত ভাড়াতীয়া ৰুমত থাকে আৰু আন এটা বৰাগাঁও স্থানত তেখেতসকলে ভাড়া কৰি আছিলে গতিকে স্বামীৰ অনুপস্থিতিৰ সুযোগ লৈ আচলতে তেখেতসকলে সম্পৰ্ক কৰিছিলে নেকি এই ধৰণৰ কথাসমূহ কিন্তু সময় কলাৰ লগে লগে পোহৰলৈ আহিছিলে দেৱযানী দাসক যদিও হত্যাকাণ্ডৰ লগত জড়িত থকাৰ ক্লু বিচাৰি প্ৰাথমিক পৰ্যায়ত গ্ৰেপ্তাৰ কৰা হোৱা নাছিলে কিন্তু তাৰ পৰিৱৰ্তে যি ধৰণৰ ক্লুসমূহ তেখেতে বিনষ্ট কৰিছিলে আৰক্ষী প্ৰশাসনক যি ধৰণৰ প্ৰয়োজন হয় ক্লুৰ সেই ক্লুসমূহ বিনষ্ট কৰাৰ অভিযোগত প্ৰাথমিক পৰ্যায়ত গ্ৰেপ্তাৰ কৰা হৈছে আৰু সন্তোষে যিহেতু গোটেই পৰিকল্পনা কৰিছিলে মৃত পত্নীৰ পৰা কিদৰে মেছেজ আহিছিলে বিয়ালটি সংগঠনৰ নামত য'ত বিয়ালটি সংগঠনৰ এতিয়া কোনো ধৰণৰ অসমত নিষিদ্ধ ঘোষিত হৈ থকাৰ পিছতো কিন্তু তেখেতসকলৰ এতিয়া কোনো ধৰণৰ কাৰ্যপন্থা হাতত নাই তেনে পৰিপ্ৰেক্ষিতত বিয়ালটিৰ নামৰ সংগঠনৰ নামত লৈ ধন দাবী কৰিছিলে 80 লাখ টকা আৰু সেই ধনৰ দিয়া তাৰিখ আছিলে অহাকালি অৰ্থাৎ 23 তাৰিখ তাতে স্পষ্টভাৱে উল্লেখ কৰিছিলে যিটো স্ক্ৰীনশ্বট দিয়া আছে সেই স্ক্ৰীনশ্বটত 23 তাৰিখে 23 অক্টোবৰ শনিবাৰে সন্ধিয়া 4 বজাৰ ভাগত 80 লাখ টকা দিব লাগিব বুলি উল্লেখ কৰিছিলে কিন্তু শনিবাৰলৈকে সেই দিনটো আহি নপৰিলে তাৰ পূৰ্বে অৰ্থাৎ বুধবাৰতে তেখেতসকলে পূৰ্ব পৰিকল্পিতভাৱে লক্ষ্মী পূজাৰ দিনা হত্যা কৰিছিলে হত্যা কৰি এটা নিশা তেখেতসকলৰ বাসগৃহত ৰাখিছিলে আৰু নিশা 3 বজালৈকে যে দেৱযানী দাসে ৰৈ আছিলে সেই কথা স্পষ্টভাৱে উল্লেখ কৰিছে নিশা 3 বজালৈকে তেখেতসকলে ৰৈ আছিলে 3 বজাত তেখেতসকলে যেতিয়া মানুহসকল শুব বা যিহেতু আৰু যদিহে চোৱা যায় সেই চৌ হয় নিশ্চয় অতি পূৰ্ব পৰিকল্পনাৰে এই এক নৃশংস হত্যাকাণ্ড সংঘটিত কৰিলে উৎপল এই মুহূৰ্তত বিদায় জনাইছোঁ আপোনাক আৰু নতুন নতুন তথ্য সন্মুখলৈ আহিব ৰহস্য ইতিমধ্যে ভেদ হৈছে কিন্তু আৰু হয়তো বহুত দিশ উন্মোচন হ'ব পাৰে কিয়নো বিএলটিৰ নামত
ধন দাবি করা এটা মেসেজ আরক্ষীক দেখুয় সমগ্র ঘটনা আরক্ষীক বিপথে পরিচালিত করার চেষ্টা চলাইছিল সন্তোষ গুপ্তাই গতি এই হত্যাকাণ্ডত আর কোনো লোকের সহযোগিতা থাকিব পারে নেকি এই বিষয়টি বর্তমান অনুসন্ধান চলাই আছে আরক্ষী ইতিমধ্যে দেবজানী দাস এই হত্যাকাণ্ড জড়িত থাকার ক্লু আরক্ষী লাভ করবলে সক্ষম হয়েছে দেবজানীর স্বামী অভিজিৎ দাসে সমগ্র ঘটনা আরক্ষীক অবগত করার পিছতে এই চাঞ্চল্যকর হত্যাকাণ্ডর রহস্য ভেদ হয়েছে।